কংগ্ৰেছ দলে বিজেপি দলৰ অত্যাচাৰ লগত যুঁজিবলৈ জানে পুৰণি যুঁজ বিভিন্ন সময়ত আমি জিকিছোঁ বেছি বাৰ আমি জিকিছোঁ কিন্তু আমি দেখা পাইছোঁ যে এইখন চৰকাৰ মাত্ৰ নিজৰ ৰাজনৈতিক বিৰোধীসকলৰ ওপৰত অত্যাচাৰ কৰা নাই সমাজৰ প্ৰত্যেক বৰ্গৰ ওপৰত অত্যাচাৰ কৰিছে আজি এজন সাংবাদিকজনে যদি প্ৰশ্ন উত্থাপন কৰে সেই সাংবাদিকজনৰ চাকৰি যায় যদি এজন চেনেলে বিৰোধী দলৰ সাক্ষাৎকাৰ দেখায় সেই চেনেলৰ চৰকাৰী ইস্তিহাৰৰ পইচা কৰ্তন কৰা যায় যদি এজন ব্যৱসায়ী নিজৰ মাটি মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠক যদি নিদিয়ে তেতিয়া সেই ব্যৱসায়ীসকলৰ ওপৰত ইনকাম টেক্সৰ ৰেড হয় যদি এজন ছাত্ৰই যদি এইখন চৰকাৰৰ অন্যায় বিৰুদ্ধে মাত মাতে সেইখন চৰ ছাত্ৰজনক ভাবুকি দিয়া যায় যদি এজন খেতিয়ক খেতিয়কে কয় যে আমাৰ লগত অন্যায় হৈছে আমি সময়মতে আমি কৃষি বিভাগৰ পৰা সহায় পোৱা নাই তেতিয়া সেই খেতিয়কসকলৰ ওপৰত তেওঁলোকে বুলডৰ্জৰ চলায় তো এই ধৰণৰ আজি এটা পৰিৱেশ আমি সকলোৱে দেখা পাইছোঁ আৰু পুনৰবাৰ কৈছোঁ যে অসমৰ জনসাধাৰণ জি এছ টি ট'ল টেক্স ইনকম টেক্সৰ ওপৰত আৰু এটা টেক্স দি আছে সেয়া হৈছে বিজেপি দলৰ দাদাগিৰি টেক্স এই দাদাগিৰি আৰু বেছিদিন নচলে এই ডেৰ বছৰ পিছত বিধানসভা নিৰ্বাচন হ'ব এই বিধানসভা নিৰ্বাচনৰ পৰা অসমৰ জনসাধাৰণ দাদাগিৰিৰ পৰা মুক্তি পাব চাওক চৰিত্ৰৰ ক্ষেত্ৰত বৰ্তমানৰ চৰকাৰৰ নেতৃত্ব কম ক'লেহে ভাল হ'ব তেওঁলোকৰ চৰিত্ৰ চাইহে ৰাইজে এতিয়া বিজেপি চৰকাৰৰ পৰা আঁতৰিছে আজিৰ তাৰিখত ৰাইজে জি এছ টি দিছে ট'ল টেক্স দিছে আৰু এটা টেক্স দিবলৈ হৈছে সেয়া হৈছে দাদাগিৰি টেক্স যদি বিজেপি চৰকাৰৰ হেঁচা মতে তেওঁলোকে কাম নকৰে তেওঁলোকে চৰকাৰী আঁচনি গুচি যায় যদি তেওঁলোকে বিজেপি দলৰ সদস্য নহয় তেতিয়া তেওঁলোকৰ অৰুণোদয় আঁচনি গুচি যায় তো সেইকাৰণে অসমৰ জনসাধাৰণে এই ধৰণৰ দাদাগিৰি আৰু গ্ৰহণ নকৰে আৰু সহ্য নকৰে আৰু আমি কংগ্ৰেছ দলে এটা সিদ্ধান্ত লৈছোঁ যে অসমৰ জনসাধাৰণক চৰিত্ৰহীন বিজেপি চৰকাৰৰ এই দাদাগিৰি টেক্সৰ পৰা আমি মুক্তি দিয়াবলৈ বিচাৰোঁ গোটেইবোৰ যে অ'ভাৰ ব্ৰীজ এই তেওঁ অ'ভাৰ ব্ৰীজ বন বনোৱা ক্ষেত্ৰত যিবোৰ প্ৰক্ৰিয়া থাকে যে সাধাৰণ নাগৰিকসকলৰ লগত আলোচনা কৰা যে অ'ভাৰ ব্ৰীজ যদি প্ৰয়োজন আছে কোনটো পইণ্টৰ পৰা ক'ৰলৈকে প্ৰয়োজন আছে সেই ধৰণৰ আলোচনা যি নহয় যোৰহাটত নহয় গুৱাহাটী ডিবু দীঘলী পুখুৰীত নহয় তাৰপিছত যে আৰু এটা প্ৰক্ৰিয়া যে অ'ভাৰ ব্ৰীজ বনোৱাৰ আগত আমি এটা ইনভাইৰমেণ্টেল ইমপেক্ট এচেচমেণ্ট কৰিব লাগে গছ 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 গছনি আমি যে কমকৈ আমি কাটিব পাৰোঁ তাৰ বাবে এটা ইম্পেক্ট যে হ'ব লাগে সেইটোও হোৱা নাই এতিয়া উত্তৰ গুৱাহাটীত যিদৰে এতিয়া তেওঁলোকৰ আনপ্লেণ্ড তাত নিৰ্মাণ কাম চলি আছে আনপ্লেণ্ড কনষ্ট্ৰাকশ্যন কাম চলি আছে এতিয়া উত্তৰ গুৱাহাটীত গ'লে গ'লেই আপোনালোকে পানী পাব পানী জমা হৈ গৈছে পানী ওলোৱা ৰাস্তা নাই যিদৰে এই ফ্লাইঅ'ভাৰ হাইৱে বনাওঁতে যি যি ধৰণৰ এটা মাটি লোৱা এটা কেলেংকাৰী চলি আছে হাইৱে অথৰিটিৰ পৰা বিশেষভাৱে আৰু কম্পেনচেচন পাবলৈ যি এটা চিণ্ডিকেট চলি আছে সেইটো আমি কলিয়াবৰ তিনিআলিতো আমি দেখা পাইছোঁ তো প্ৰত্যেক ক্ষেত্ৰত এই অ'ভাৰব্ৰীজ ৰাইজৰ লগত আলোচনা নকৰাকৈ এনভাইৰমেণ্টেল পৰিয়াবৰণৰ প্ৰকৃতিৰ যি নিয়মবোৰ পালন নকৰাকৈ যি চৰকাৰী আইন সেই আইন কেনেদৰে ডাক বিজেপি দলের নেতাস আরও আর্থিকভাবে সুবিধা লব পাৰে সার বাবে এটা সিন্ডিকেট এটা পয়সা তোলা এটা মাধ্যম হয়ে গৈছে যে রাইজ এটা বিজেপি পৰা ভয় খাবলে এটা আগর আগৰ দৰে ভয় খোৱা নাই এই বিজেপি দলটো ভয় উপর নির্ভর ভাবে যে এটা দল এটা চিন্তাধারা এজন ব্যক্তি গোটে রাজ্য ওপৰত শাসন চলাব আৰু কেনেদৰে চলাব মানুহক ভাবুকি দি মানুহক ভয় খুৱায় মানুহক দমন কৰাৰ পিছত অলপ সময় অসমৰ জনসাধাৰণ হয় মৰমত বিজেপি দলটোক ভাল ভাল পাইছে মৰমৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ সময়ত মৰম আৰু স্নেহে যোগেদি বিজেপি দলটোক সমৰ্থন জ্ঞাপন কৰিছে কিন্তু যেতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হৈছে এতিয়া মৰম আৰু স্নেহে যোগেদি নহয় ভয় ভাবুকি দমন ব্লেকমেইল এই যোগেদি বিজেপি দলটোক সমৰ্থন কৰিবলৈ বাধ্য হৈছে কিন্তু এটা সময়ত আমি দেখা পাইছোঁ সেই ভয় যে মানুহৰ মাজত সোমাই গৈছে যোৱা লোকসভা নিৰ্বাচন বা তাৰ পূৰ্বে কিছু মাহৰ পৰা লাহে লাহে কমি গৈছে ৰাহুল গান্ধী ডাঙৰীয়া যিদৰে চাৰিওফালে যাত্ৰা কৰি আছে ৰাহুল গান্ধী ডাঙৰীয়া কংগ্ৰেছ দল যিদৰে আজি জনপ্ৰিয়তা লাভ কৰিছে মানুহৰ বিজেপি দলৰ প্ৰতি সেই ভয়টো কমি গৈছে আৰু যেতিয়া এজন গুণ্ডাৰ দেখা পায় যে সেই স্থানীয় ৰাইজে আৰু ভয় কৰা নাই স্থানীয় ৰাইজে একগোট হ'লে এই মাফিয়া কৰা মানুহজনকে খেদি দিব এতিয়া নিশ্চয় এতিয়া ভয় ৰাইজে নহয় ভয় বিজেপি দলৰ কিছু ব্যক্তিসকলে ভয় খাইছে কিন্তু লগে লগে মই কৈছোঁ এ এটা বিজেপি ভাগ আকৌ ভালো পাইছে এটা বিজেপি এটা ছেকশ্যনে ভাল পাইছে এই যে আৰ এছ এছে মোহন ভাগৱত ডাঙৰীয়াই ভাল পাইছে আৰ এছ এছৰ মোহন ভাগৱত ডাঙৰীয়াই কি কয় যে কোনো ব্যক্তি নিজকে ভগৱান ভাবিব নালাগে অকলে ভাবিছে সেই পৰামৰ্শ প্ৰধানমন্ত্ৰী মোদীৰ বাবে নহয় মোহন ভাগৱত ডাঙৰীয়াৰ পৰামৰ্শ মাত্ৰ প্ৰধানমন্ত্ৰী মোদীৰ বাবে নহয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাবেও হয় আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ